নমস্কাৰ, মোৰ নাম শ্ৰী নন্দিতা তালুকদাৰ। মই পঢ়ি আছোঁ গুৱাহাটী ইউনিভাৰ্চিটিত আইডলত ফাৰ্ষ্ট ছেমিষ্টাৰ, আৰু মই 1নং পঞ্চতীৰ্থ জিলা পৰিষদ হাজোৰ পৰা জিলা পৰিষদ সদস্যাত প্ৰাৰ্থিত্ব পাইছোঁ। প্ৰথমে মই এজনক ধন্যবাদ ক'ব লাগিব, আৰু সেইজন হ'ল দুলু আহমেদ ডাঙৰীয়া। তেওঁ মোক এই সুযোগটো দিয়াৰ বাবে তেওঁক মই বহুত বহুত ধন্যবাদ জনাওঁ। তেওঁক বহুত বহুতেই মানে ধন্যবাদ জনাইছোঁ যে তেওঁ মোক এই সুবিধাটো দিছে, আৰু মোৰ সম্পূৰ্ণ বিশ্বাস মই তেওঁৰ মানে ভৰসাৰ ওপৰত মই থিয় দিব পাৰিম। আৰু ৰাহুল গান্ধী ডাঙৰীয়াই মানে যিটো প্ৰচেষ্টা লৈছে, সেই প্ৰচেষ্টাটো আমি আগুৱাই নিবলৈ সকলোৱে চেষ্টা কৰিম। আৰু মোক দেখি যাতে নৱপ্ৰজন্ম আগুৱাই আহে, মোক দেখি যাতে তেওঁলোকেও প্ৰেৰণা পায়, মই সেইটোৱে বিচাৰিম। ছুটি মই বৰ বিশেষ নিদিওঁ। মই ক'লোৱে যে মই যিখিনি পাৰোঁ মই সম্পূৰ্ণ সহায় কৰিম, মই এইটো কৰিম সেইটো কৰিম বুলি মই প্ৰতিশ্ৰুতি নিদিওঁ। মই সামৰ্থ্য অনুযায়ী মই তেওঁলোকৰ হৈ নহয় তেওঁলোকৰ লগত থাকি মই যিখিনি পাৰোঁ সম্পূৰ্ণ কৰি যাম। তেওঁলোকে মোক যাতে কোনো সংকোচ নকৰে মোক ক'বৰ বাবে, মই সেইটোৱে ভাবি 22 তাৰিখৰ পৰা আমি কেম্পেইন আৰম্ভ কৰিম। ইতিমধ্যে আমি ঘৰুৱাভাৱে কৰিছোঁৱে, কিন্তু 22 তাৰিখৰ পৰা সম্পূৰ্ণ কেম্পেইন আৰম্ভ, ৰাইজৰ মাজত যাম, সম্পূৰ্ণৰূপে কেম্পেইন চলাম, আৰু তেওঁলোকৰ মাজত সোমাম। মই তেওঁলোকৰ কথা তাৰ লগত মই নিজে কথা পাতিম মুখামুখি হৈ। মই সেনেকৈ মই মাজত যাম, ভোট খুজিম। এইখন বিদেশী মুক্ত হ'ব লাগে, এইটো সকলোৱে জানে। আৰু আমাৰ মানে দল কংগ্ৰেছী দলটো কোনো সাম্প্ৰদায়িক দল নহয়, এইটো আপোনালোকে জানে। আমাৰ হিন্দু মুছলমান সকলোৱে এক, আৰু সকলোৱে মিলি আমি দেশখন আগুৱাই নিব লাগিব।